নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত পৰস্মিতা গোস্বামী উদালগুৰি নিৰ্বাচনী হিংসা নিৰ্বাচনৰ প্ৰাক্ষণৰ বিজেপিৰ কাৰ্যালয়ত অগ্নিসংযোগৰ ঘটনা খৈৰাবাৰী দুৰ্বৃত্তই জ্বলাই দিলে বিজেপিৰ কাৰ্যালয় বুধবাৰে নিশা প্ৰায় ন বজাত সংঘটিত হৈছে ঘটনা ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত অব্যাহত মুখলধাৰ বৰষুণৰ ফলত চুবুৰীয়া অৰুণাচল প্ৰদেশত ভয়ংকৰ বান ভূমিস্খলন ৰঙিয়াৰ পাহাৰীয়া অঞ্চলত ছিঙিল ৰাষ্ট্ৰীয় ঘাইপথ বান ভূমিস্খলনৰ ফলত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ৰয়িঙৰ লগতে ভিন্ন স্থানত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা ভূমিস্খলনৰ ফলত ঠায়ে ঠায়ে আবদ্ধ হৈ পৰিছে বহু পৰ্যটকো দক্ষিণ কামৰূপৰ যোৰ শিমলুত চাঞ্চল্যকৰ হত্যাকাণ্ড স্বামীয়ে ডিঙি চেপি হত্যা কৰিলে পত্নীক মৃত মহিলাগৰাকীৰ ৰহিমা বেগম এটা ডেৰ বছৰীয়া সন্তানৰ মাতৃ আছিল ৰহিমা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে স্বামী শ্বাহজামাল হকক তিনি বছৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল ৰহিমা বেগম শুকুৰবাৰে অসমৰ পাঁচটা লোকসভা সমষ্টি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন নগাঁও দৰং ওদালগুৰি ডিফু শিলচৰ আৰু কৰিমগঞ্জ লোকসভা সমষ্টিত হ'ব ভোটযুদ্ধ পুৱা সাত বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ ই ভি এমত বন্দী হ'ব পাঁচটা সমষ্টিৰ ৬১গৰাকী প্ৰাৰ্থীৰ ভাগ্য পাঁচটা সমষ্টিত মুঠ ভোটাৰ ৭৭,২৬,৬৮৮জন বিজেপিৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰৰ নামত বিজেপিৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ মীৰাৰ বিজেপিয়ে মহিলাসকলক চৰকাৰী আঁচনি দিয়াৰ প্ৰলোভন দিয়াৰ অভিযোগ তুলিছে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে অসমত বন্ধ হোৱা মাদ্ৰাছা মুকলিৰ হুংকাৰ আজমলৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বদৰুদ্দিন আজমল অসমত বন্ধ হৈছিল ৭৫০খন মাদ্ৰাছা উত্তৰ প্ৰদেশ চৰকাৰে মাদ্ৰাছা বন্ধ কৰাৰ নিৰ্দেশ জাৰি কৰাৰ পিছত একাংশ লোক উচ্চতম ন্যায়ালয়লৈ গৈছিল যদিও এই মন্তব্য কৰিছে বদৰুদ্দিন আজমলে তুংগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ ৭ মে'ত চাৰিটা সমষ্টিত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ কোকৰাঝাৰ লোকসভা সমষ্টিত তুংগত ইউ পি পি এলৰ প্ৰচাৰ বৃহস্পতিবাৰে পুৱাই গুৰুজনৰ আশীষ বিচাৰি ইউ পি পি এল প্ৰাৰ্থী প্ৰজয়ন্ত বসুমতাৰীয়ে আৰম্ভ কৰে প্ৰচাৰ অভিযান নিৰ্বাচনী ব্যস্ততাৰ মাজতে আঙুৰলতা ডেকাৰ বিহু মুকলি বিহুৰ অংশ লৈ আঙুৰলতাই প্ৰাণ ভৰি গালে বিহু গীত লগতে বিহুৰ তালে তালে কঁকাল ভাঙি নাচিলে বিজেপি নেত্ৰীগৰাকীয়ে বঙাইগাঁৱৰ বৰপাৰা ৰাজহুৱা খেলপথাৰত আয়োজিত ১৬শ মুকলি বিহু প্ৰতিযোগিতা উদ্বোধন কৰে আঙুৰলতা ডেকাই দৰং ওদালগুৰি সমষ্টিত ভোটগ্ৰহণৰ প্ৰস্তুতি ভোটগ্ৰহণ কেন্দ্ৰলৈ নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল তামোলপুৰ আৰু গোৰেশ্বৰ বিধানসভা সমষ্টিত ৪৭০টা ভোট কেন্দ্ৰৰ কাৰণে ৪৭০গৰাকী প্ৰিজাইডিং আৰু ১৪১৪গৰাকী পলিং বিষয়াক নিয়োগ কৰা হৈছে বাক্সাৰ মুছলপুৰৰ পৰা গন্তব্যস্থানলৈ নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু মৰিগাঁও জিলাৰ নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল মৰিগাঁও ডায়েট ফিল্ডৰ পৰা গন্তব্যস্থান অভিমুখী নিৰ্বাচনী বিষয়া আৰু কৰ্মচাৰীসকল জাগিৰোডত ৩২২টা মৰিগাঁও ২৬৬টা আৰু লাহৰীঘাটত স্থাপন কৰা হৈছে ৩২৩টা ভোটগ্ৰহণ কেন্দ্ৰ নিৰ্বাচনক লৈ কৰিমগঞ্জত কটকটীয়া নিৰাপত্তা বেষ্টনী সমষ্টিটোৰ মুঠ ১৬৬০টা ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত ৯৪টা ভোটকেন্দ্ৰক স্পৰ্শকাতৰ হিচাপে চিনাক্ত কৰা হৈছে কৰিমগঞ্জ সমষ্টিত ভোটাৰে নিৰ্ণয় কৰিব মুঠ ২৪জন প্ৰাৰ্থীৰ ভাগ্য লোকসভা সমষ্টিটোৰ ভোটাৰ সংখ্যা ১৪,১২,৩৯জন যোৰহাটৰ চিনামৰাত চাঞ্চল্যকৰ ঘটনা এখন কটা ভৰিক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ ৰেল ষ্টেচনৰ সমীপতে উদ্ধাৰ কৰা হৈছে কটা ভৰিখন ঘটনাস্থলীৰ আশে পাশে উদ্ধাৰ হোৱা কোনো লোকৰ মৃতদেহ অনুসন্ধান অব্যাহত ৰাখিছে ৰেল আৰক্ষীয়ে ৰেলপথৰ কাষতে এই ঘটনা সংঘটিত হৈছে তেলেংগানাত ভয়ংকৰ পথ দুৰ্ঘটনা নিহত ৬জন হায়দৰাবাদৰ বিজয়ৱাড়াৰ নালগণ্ডাত সংঘটিত হৈছে এই ভয়াৱহ দুৰ্ঘটনা ৰাজপথতে ৰৈ থকা ট্ৰাকত প্ৰচণ্ড জোৰেৰে খুন্দা চাৰিচকীয়া বাহনৰ চালকজনৰ ভুলৰ বাবে সংঘটিত হৈছে দুৰ্ঘটনা বিজয়ৱাড়াৰ দিশে গৈ আছিল চাৰিচকীয়া বাহনখন শিৱসাগৰ শুকাব পথ দুৰ্ঘটনা দৰিকাপাৰ এন আৰ এলৰ সন্মুখত হিতাতে মৃত্যু এজন যুৱকৰ মৃত যুৱকজনৰ নাম অংকুৰ ৰাজশৰ্মা অংকুৰ ৰাজৰ ঘৰ শিৱসাগৰ গণকপতিত অংকুৰ ৰাজশৰ্মা এজন জনপ্ৰিয় ইউটিউবাৰ ৰখাই থোৱা মেজিকত খুন্দা মাৰে বুলেট আৰোহী অংকুৰে কলিয়াবৰৰ চুৰুঙত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰিল বাৰচকীয়া ট্ৰাক কটম্পী প্ৰাণৰক্ষা চালকসহ ট্ৰাকৰ তিনি আৰোহীৰ পথ দুৰ্ঘটনাত পতিত ট্ৰাকখনৰ নম্বৰ AS25FC1699 ধেমাজিৰ পৰা মৰিগাঁও অভিমুখী আছিল ট্ৰাকখন বিদ্যালয়লৈ গৈ থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হ'ল দুই ছাত্ৰী তিতাপুৰৰ বেকা জানত ছাত্ৰীক মহতিয়ালে স্কুটি আৰোহীয়ে দুৰ্ঘটনাগ্ৰস্ত ছাত্ৰী দুগৰাকী বালিকা বিদ্যালয়ৰ নৱম শ্ৰেণীত অধ্যয়নৰত দুৰ্ঘটনা সংঘটিত কৰি পলায়ন স্কুটি আৰোহীজনৰ বুকু ভৰিকে ধৰি শৰীৰৰ কেইবাটাও স্থানত আঘাত পাইছে ছাত্ৰী দুগৰাকীয়ে তিনিচুকীয়াত বিদ্যুৎপৃষ্ট হৈ শক্তি বিভাগৰ কৰ্মচাৰীৰ মৃত্যু মৃত কৰ্মচাৰীজন ৰাকেশ কিষাণ গুৰুতৰভাৱে আহত হৈছে নিয়ৰ কৰ্মকাৰ নামৰ আন এজন কৰ্মচাৰী মাকুব মণ্ডল বিজেপি কাৰ্যালয়ৰ সমীপত বিদ্যুতৰ মেৰামতি কৰি থকা সময়ছোৱাতেই এই অঘটন ধুমুহাৰ পিছত মেৰামতিৰ কাম কৰি থকা অৱস্থাতেই অঘটন সংঘটিত হয় তামোলপুৰৰ বিমনা নগৰত বন্যহস্তীৰ আক্ৰমণত নিহত বিজেপি কৰ্মী নিহত লোকজন হৈছে জগদীশ নম শৰ্মা বন বিভাগ আৰু ৰাইজে হাতী খেদা সময়ছোৱাতেই এই ঘটনা এটা অকলশৰীয়া হাতী আক্ৰমণ কৰিছিল লোকজনক ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ ল'লে বি টি আৰু কাৰ্যবাহী সদস্য ধৰ্ম নাৰায়ণ দাসে
হাজুর যৌতুক বিচারি পত্নীক নির্যাতন হাজুর বরপুল্লার হৈলেন ভূঞা নামৰ লোকজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ এই সম্পৰ্কত মহিলাগৰাকীৰ পৰিয়ালে কয়া আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে যদিও আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে 2022 চনত বিবাহপাশত আবদ্ধ হৈছিল মহিলাগৰাকী দেৰগাঁৱত বৃহৎ পৰিমাণৰ হেৰইন জব্দ এখন ছুইফ্ট ডিজায়াৰ বাহনৰ পৰা জব্দ 22 পেকেট হেৰইন জব্দকৃত হেৰইনখিনিৰ মূল্য প্ৰায় 50 লাখ টকা বাহনখনৰ দুই আৰোহী গ্ৰেপ্তাৰ আৰক্ষী দুই ধৃত মহম্মদ আলী উৰফে ফুচু আৰু জিস্কেল সাদ দেৰগাঁও ৰঙামাটিৰ টোলগেটৰ সন্মুখত জব্দ কৰা হ'ল বাহনখন বিহাৰৰ পাটনাত জে ডি ইউৰ যুৱ নেতা গুলীয়া হত্যা বিবাহ অনুষ্ঠানৰ পৰা উভতি আহি থকা অৱস্থাতে গুলীয়া হত্যা সৌৰভ কুমাৰ নামৰ যুৱ নেতাজনক হত্যাৰ সময়ত সৌৰভ কুমাৰৰ সৈতে আছিল মুনমুন কুমাৰ নামৰ আন এজন যুৱকো চাৰি দুৰ্বৃত্তই বাইকেৰে আহি গুলীয়া হত্যা কৰে সৌৰভ কুমাৰক শূন্য দূৰত্বৰ পৰা গুলীয়া হত্যা কৰে জনতা দল ইউনাইটেডৰ নেতাজনক ৰাজনৈতিক কাৰণতে সৌৰভ কুমাৰক হত্যাৰ সন্দেহ কৰা হৈছে পাটনাৰ পাৰ্চা বজাৰ গাঁৱত সংঘটিত হৈছে হত্যাকাণ্ড গুলীবিধৰ দুয়োকে ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰা হৈছে সংকটজনক অৱস্থাত চিকিৎসাধীন মুনমুন কুমাৰ নামৰ এজন মন্দিয়া আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াক ৰিজাৰ্ভ ক্ৰোজ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সুস্মিতাৰ বৰাক ৰিজাৰ্ভ ক্ৰোজ মন্দিয়া আৰক্ষী চকীৰ এল চি ৰোশন আলীক নিলম্বন এজন গৃহৰক্ষীকো কামৰ পৰা অব্যাহতি মন্দিয়া আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণৰ দাবী ওদালগুৰি চহৰৰ সমীপৰ কঠালগুৰিত উঠাৰ 40 কেজিৰ অধিক গাঞ্জা চাৰিচকীয়া এখন বাহনেৰে সৰবৰাহ কৰিছিল গাঞ্জাখিনি ঘটনা সন্দৰ্ভত এজন যুৱক আৰু এগৰাকী যুৱতীক আটক কৰিছে ওদালগুৰি আৰক্ষীয়ে প্ৰচণ্ড ধুমুহাই কোবাই গ'ল মণিপুৰ ধুমুহাই কিলি বৰষুণৰ ফলত মণিপুৰত বিস্তৰ ক্ষতি সাধন প্ৰচণ্ড ধুমুহাই উৰুৱাই নিলে কেইবাটাও বাসগৃহ তিনপাত ধুমুহাৰ ফলত ঘাইপথৰ মাজত আহি পৰিল ঘৰৰ তিনপাত ধুমুহাত ভাঙি চুৰমাৰ হৈছে ঘাইপথৰ কাষত থকা কেইবাটাও ঘৰ নৈ জিলাত বিস্তৰ ক্ষতি সাধন কৰিলে ধুমুহা বৰষুণে আই পি এলত গুজৰাট টাইটান্সৰ বিৰুদ্ধে 4 ৰাণত জয়ী দিল্লী কেপিটেলছ দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত গুজৰাট টাইটান্সৰ বিৰুদ্ধে ডিচিৰ অধিনায়ৰ ঋষভ পণ্টৰ বিস্ফোৰক অস্তা কিৰাণ প্ৰথম বেট ধৰি গুজৰাট টাইটান্সক 225 ৰাণৰ টাৰ্গেট বান্ধি দিছিল পণ্ট বাহিনীয়ে আই পি এলত অৰ্ধশতক অৰ্জনৰ ক্ষেত্ৰত ঋষভ পণ্টে গঢ়িলে আন এক অভিলেখ চৰপত বগাহাটীত পৰিণত নিৰ্নিৰ্মল পৰিযোজনা পানী যোগান আঁচনি আজিও আধৰুৱা 348 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা আঁচনি বিশ্ব বেংকৰ অৰ্থ সাহায্য পুঁজিৰে বিগত 2014-15 বৰ্ষতেই নিৰ্মাণৰ কাম আৰম্ভ হৈছিল এই অভিলাষী আঁচনিখন নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাত ক্ষুব্ধ স্থানীয় লোকসকল দেৰগাঁৱৰ কচুবৰীয়াত অভিনন্দন অনুষ্ঠান হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন গাঁওবাসীৰ অনুষ্ঠানত অনুত্তীৰ্ণ শিক্ষাৰ্থীসকলকো জনোৱা হয় উৎসাহ বিশিষ্ট সমাজকৰ্মী ৰাজীৱ শইকীয়াৰ একক প্ৰচেষ্টাৰে অভিনন্দন অনুষ্ঠান ইউ পি এছ চিৰ সফলতা লাভ কৰা অভিজ্ঞানম হাজৰিকাক অভিনন্দন বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ অভিজ্ঞানম হাজৰিকাৰ দক্ষিণ গাঁৱৰ বাসগৃহত উপস্থিত হৈ স্থানীয় বিধায়কগৰাকী সৰ্বভাৰতীয় অসামৰিক পৰীক্ষাত 172 সংখ্যক ৰেংক লাভ কৰিছিল অভিজ্ঞানমে মেলডৰা মহাবিদ্যালয়ত সংযোজন হ'ল চিনে ক্লাব শিক্ষামূলক বোলছবি প্ৰদৰ্শনৰ লগতে আলোচনা চক্ৰ কৰ্মশালা অনুষ্ঠিত হ'ব চিনে ক্লাবত প্ৰতি মাহৰ তৃতীয় আৰু চতুৰ্থ শনিবাৰে প্ৰদৰ্শিত হ'ব শিক্ষামূলক তথা ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত বোলছবি ডিফু লোকসভা সমষ্টিৰ বোকাজান বিধানসভাৰ দূৰণিপতীয়া 25টা ভোটগ্ৰহণ কেন্দ্ৰত পলিং আৰু প্ৰিজাইডিং বিষয়া বোকাজানত স্থাপন কৰা হৈছে মুঠ 202টা ভোটকেন্দ্ৰ বাকী 178টা ভোটকেন্দ্ৰলৈ বৃহস্পতিবাৰে ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল কংগ্ৰেছৰ কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক কংগ্ৰেছে 60 বছৰ ধৰি বৰাক উপত্যকাত কোনো উন্নয়নমূলক কাম কৰা নাছিল তাৰপিছত বৰাকত আহি কংগ্ৰেছে কেনেকৈ ভোট বিচাৰিব আহে বুলি কটাক্ষ কৰিছে সৰ্বানন্দ সোণোৱালে প্ৰদ্যুৎ বৰদলৈক বিপুল ভোটত পৰাজিত কৰিবলৈ ৰাইজক আহ্বান বটদ্ৰৱাৰ বিধায়িকা শিৱামণি বৰাৰ নিৰ্বাচনী প্ৰচাৰ সভাত বিভাগী চলিল কংগ্ৰেছ বিধায়িকাগৰাকীৰ ধিঙৰ ধূপগুৰিত অনুষ্ঠিত জনসভাত উপস্থিত আছিল কংগ্ৰেছৰ তত্বাৱধায়ক পৃথীৰাজ সাথেই ভূপেন বৰা বিধায়ক অখিল গগৈকে ধৰি বহু নেতা বিজেপি মিত্ৰজোঁটক যুৱ প্ৰজন্মই আদৰি লোৱা বুলি দাবী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বিজেপি মিত্ৰজোঁটৰ চৰকাৰেহে যুৱ সমাজৰ ভৱিষ্যত গঢ় দিব বুলিও দাবী কৰে কেবিনেট মন্ত্ৰীজনে বিজেপি চৰকাৰ উন্নয়নৰ খতিয়ান দিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ছত্তীশগড়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ চুৰগুজাত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাই মোদীয়ে কংগ্ৰেছৰ অপশাসনে দিশ ধ্বংসৰ কাৰণ বুলিও কটাক্ষ মোদীৰ বিজেপিয়ে সন্ত্ৰাসবাদ আৰু নক্সালবাদৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে বুলি মন্তব্য প্ৰধানমন্ত্ৰীৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভোট বৰ্জনৰ হুংকাৰ ৰহাৰ হগলতলী হাতীমুৰা বাকী ৰাইজৰ গাঁওখনৰ বাট পথৰ দুৰৱস্থা বিদ্যুৎ যোগানকে ধৰি আখয় বুলি সমস্যাৰে জৰ্জৰিত হৈ থকাৰ পিছতো স্থানীয় জনপ্ৰতিনিধিয়ে গুৰুত্ব নিদিয়াত ক্ষোভ স্থানীয় ৰাইজৰ এজাক বৰষুণতে যাতায়াতৰ অনুপযোগী হৈ পৰিছে বাট পথ নগাঁও চূড়ান্ত পৰ্যায়ত বিজেপিৰ প্ৰচাৰ মৰিগাঁও বিধানসভা সমষ্টিত লাহৰী ঘাটত বিজেপিৰ প্ৰাৰ্থী সুৰেজ বৰাৰ হৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা জাগীৰোড বিধানসভা সমষ্টিত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ সভা অখিল গগৈ বিধানসভাত থাকিলে বুকু কঁপি থাকে মুখ্যমন্ত্ৰী এই দাবী শিৱসাগৰ বিধায়কৰ নেখা কুটীয়া হ'ব পাৰে কিন্তু কথাৰে মুখ্যমন্ত্ৰী জোকাৰি থাকে বুলি দাবী অখিল গগৈৰ ৰহাৰ দীঘলীয়াটিত এই মন্তব্য অখিল গগৈৰ
জোৰহাটত গৌৰৱ গগৈ জিকিবৰ বাবে মুখ্যমন্ত্ৰীৰ টেনচন হোৱা বুলি দাবী অখিল গগৈৰ সেইবাবে এতিয়া নগাঁৱত আহি নিয়া মুছলমানৰ ভোট ভিক্ষা কৰি আছে এই মন্তব্য বিধায়ক অখিল গগৈ জেলৰ পৰা ওলাই বিধানসভা কপাই দিয়া বুলিও দাবী কৰিছে অখিল গগৈয়ে মনোনয়ন বাতিলৰ পিছত পুনৰ হুংকাৰ নৱকুমাৰ শৰণীয়াৰ যুদ্ধৰ সৈনিকৰ সৈতে নিজকে তুলনা কৰিলে নৱশৰণীয়াই যুদ্ধ জয় কৰাটোৱে এতিয়াৰ লক্ষ্য বুলি মন্তব্য শৰণীয়াৰ বাক্সাৰ বৰমান সংবাদমেলত পাতি এই মন্তব্য কৰিলে নৱকুমাৰ শৰণীয়াই অকপৰ সমান্তৰাল কৌতুংগৰ মিত্ৰদল বিজেপিৰ প্ৰচাৰ চৈধ্যটা সমষ্টিতে বিজেপি মিত্ৰজোঁটৰ জয় দাবী অকপৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ গুৱাহাটী বিজুলী কলিতা মেধিয়ে 500,000 ভোটত জয়লাভ কৰিব বুলি দাবী বৰপেটাত ধনী ভূষণৰ জয়ৰ নিশ্চিতি কলিতাৰ ধুবুৰীৰ অকপৰ প্ৰাৰ্থী জয়ী হোৱাৰ সম্ভাৱনা দেখিছে অকপৰ শিলচৰত টি এম চিৰ ৰাজ্যসভাৰ সাংসদ সাগৰিকা ঘোষৰ সংবাদমেল বৰ্তমান ভাৰতত এগৰাকী মহিলাৰ প্ৰধানমন্ত্ৰী হোৱাৰ সময় আহি পৰিছে বুলি মন্তব্য কৰিলে সাগৰিকাই লগতে মমতা বেনাৰ্জীক প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে টি এম চিৰ সাংসদগৰাকীয়ে আজমলৰ মুখ্যমন্ত্ৰীৰ কটাক্ষ অখিল গগৈ বদৰুদ্দিন আজমলৰ পিঠি হিমন্ত বিশ্ব শৰ্মাই খজুৱাই দিয়ে বুলি কটাক্ষ অখিলৰ বিজেপিক হিন্দু সাম্প্ৰদায়িক দল আৰু এ আই ইউ ডি এফক মুছলমান সাম্প্ৰদায়িক দল বুলি অভিহিত কৰিলে অখিল গগৈয়ে বিজেপিৰ বিৰুদ্ধে সৰব চি পি আই এম বিজেপি দলে আৰ্থসামাজিক জৰীপৰ নামত অৰুণোদয়কে ধৰি হিতাধিকাৰীৰ ফৰ্ম বিতৰণ কৰা কাৰ্যৰ বিৰুদ্ধে নিৰ্বাচন আয়োগক ব্যৱস্থা ল'বলৈ দাবী জনায় বৰপেটাত চি পি আই এম দলৰ সংবাদমেল সম্বোধন কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ বিৰুদ্ধে সৰব সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা কংগ্ৰেছে নিৰ্বাচনী ইস্তাহাৰৰ জৰিয়তে সম্পত্তিৰ অধিকাৰ উলংঘা কৰাৰ অভিযোগ তুলিছে মাৰ্ঘেৰিটাই শিলচৰৰ কাছাৰ জিলা বিজেপিৰ মুখ্য কাৰ্যালয়ত সংবাদমেল অনুষ্ঠিত কৰি সৰব হৈ পৰে সাংসদজন বিৰোধী ঐক্য মঞ্চৰ নিৰ্বাচনী ফলাফলক লৈ আশাবাদী ৰাজ্যসভাৰ সাংসদ অজিত ভূঞা যোৰহাটত গৌৰৱ গগৈ আৰু ডিব্ৰুগড়ৰ লুইন জ্যোতি গগৈৰ জয়ৰ ভৱিষ্যৎবাণী কৰিলে অজিত ভূঞাই কৰিমগঞ্জৰ নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছৰ জয় দাবী বিৰোধী সাংসদগৰাকীয়ে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ মন্তব্য সন্দৰ্ভত বিজেপি চৰকাৰক স্থিতি স্পষ্ট কৰিবলৈ আহ্বান জনালে অজিত ভূঞাই কা বলবৎ হলে বিদেশৰ এটা চৰাইও নাহে বুলি কোৱা মুখ্যমন্ত্ৰীক চাকমা আৰু হাজঙৰ 500,000 শৰণাৰ্থী সন্দৰ্ভত স্থিতি স্পষ্ট কৰাৰ আহ্বান সাংসদজনৰ কংগ্ৰেছে নিৰ্বাচনী ইস্তাহাৰত তুষ্টিকৰণৰ ৰাজনীতি কৰাৰ অভিযোগ বিধায়ক হেমা গঠাকুৰিয়াৰ মাতৃ ভগ্নীৰ সোণৰ অলংকাৰ ওপৰতো কংগ্ৰেছৰ চকু পৰা বুলি মন্তব্য পলাশবাৰী সমষ্টিৰ বিধায়কজনৰ সংবাদমেলৰ জৰিয়তে কংগ্ৰেছৰ ইস্তাহাৰৰ বিৰোধিতা বিজেপি বিধায়কজনৰ ডিচেম্বৰৰ ভিতৰত সম্পূৰ্ণ হ'ব গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী দলং বেজেৰাত ইকনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গোলাঘাটৰ পৰা নুমলীগড়লৈ ব্ৰহ্মপুত্ৰৰ তলেৰে চাৰিলেনযুক্ত সুৰংগ পথ নিৰ্মাণো আৰম্ভ হোৱাৰ আশ্বাস প্ৰদ্যুৎ বৰদলৈ ইংলিছ চাহা বুলি ইটিকি মুখ্যমন্ত্ৰী প্ৰদ্যুৎ বৰদলৈয়ে বিজেপিত যোগদানৰ বাবে এবছৰ ধৰি যোগাযোগ কৰি আছে বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে লাহৰীঘাটৰ তিনিচুকীয়া ৰাজীৱ গান্ধী ষ্টেডিয়ামত এই মন্তব্য ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল দিছিলে সেই সময়ৰ পেট্ৰলিয়াম মন্ত্ৰীগৰাকীক সমালোচনা কৰি পেট্ৰলিয়াম মন্ত্ৰীগৰাকীক সমালোচনা কৰিছিল আৰু হেমবৰুৱাই কৈছিল এই মন্ত্ৰীগৰাকী এটা কেলেংকাৰীত জড়িত তেতিয়া মন্ত্ৰীগৰাকী সদনত উপস্থিত আছিলে নেহৰু সদনত উপস্থিত আছিলে দেশৰ প্ৰথমজন প্ৰধানমন্ত্ৰী তেতিয়া মন্ত্ৰীগৰাকীয়ে পেট্ৰলিয়াম মন্ত্ৰীগৰাকীয়ে হেমবৰুৱাৰ বিৰুদ্ধে আচৰণ কৰিছিলে তেতিয়া হেমবৰুৱাই কৈছিল তেওঁৰ যদি এই অভিযোগ মিছা প্ৰমাণিত হয় তেওঁ পদত্যাগ কৰিব বৰুৱাই পদত্যাগ কৰিব আৰু সঁচা যদি প্ৰমাণিত হয় মন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিব লাগিব তদন্ত আৰম্ভ হ'ল এই যি অভিযোগ সঁচা প্ৰমাণিত হ'ল সেই সময়ত পেট্ৰলিয়াম মন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিবলগীয়া হ'ল অনুৰূপ ধৰণেই সেই সময়ত সঞ্জয় গান্ধীও যথেষ্ট সক্ৰিয় আছিল সঞ্জয় গান্ধীয়েও নিজৰ ভাষণৰ যোগেদি তেনেধৰণৰ কিছু কেলেংকাৰী উন্মোচন কৰিছিল আৰু তেওঁ উন্মোচন কৰা সঞ্জয় গান্ধীয়ে উন্মোচন কৰা কেলেংকাৰীৰ কাৰণে সেই সময়ত অনুৰূপ ধৰণে সেই সময়ৰ বিত্তমন্ত্ৰীও গৰাকীয়ে পদত্যাগ কৰিবলগীয়া হৈছিল আৰু তাৰপিছত বীমা খণ্ড ইঞ্চুৰেঞ্চ ছেক্টৰটো প্ৰাইভেট ব্যক্তিগত খণ্ডৰ পৰা নেশ্যনেলাইজ কৰা হৈছিলে সেয়া সেই সময়ৰ কথা কিন্তু মই ক'ব বিচাৰিছোঁ হেমবৰুৱাৰ আন এক প্ৰসংগ আন এক ভাষণৰ প্ৰসংগ যি ভাষণ এই লিপিবদ্ধ হৈ আছে এই কিতাপখনত যিখন কিতাপ আপোনালোকক মই দেখুৱালোঁ দি ফিয়াৰলেছ ডেমক্ৰেট হেমবৰুৱা অসমৰ বান সমস্যাৰ যদি ৰাষ্ট্ৰীয় পৰ্যায়ত বিষয়ে আলোচনা কৰিছে সেই আলোচনা কৰা ব্যক্তিজন হৈছে হেমবৰুৱা তেওঁ অসমৰ বান সমস্যা তেওঁৰ কাৰ্যকালত বহুবাৰ উত্থাপন কৰিছে আৰু 1969 চনত তেওঁ অসমৰ বান সমস্যাক কি ধৰণে মাহিয়াৰ দৃষ্টিৰে চাইছে কেন্দ্ৰই সেই বিষয়ত এক সুন্দৰ বিশদ বিশ্লেষণ আগবঢ়াইছিল তেওঁ কৈছিলে 1969 চনৰ কথা তেওঁ কৈছিলে আমি এনে এটা যুগত উপনীত হৈছোঁ যিটো যুগত মানৱে চন্দ্ৰলৈকে যাবলৈ সক্ষম হৈছে মানৱ চন্দ্ৰত ভৰি দিছে মানুহ চন্দ্ৰলৈকে যাবলৈ সক্ষম হৈছে
সেই সময়ত কিন্তু ভাৰতবৰ্ষত প্ৰযুক্তিৰ অভাৱ যি প্ৰযুক্তিৰ যোগেদি অসমৰ বান সমস্যাৰ সমাধান কৰিব পাৰি সেই কথা হেমবৰুৱাই তেতিয়াই কৈছিলে আৰু তেতিয়া কেন্দ্ৰীয় চৰকাৰে অসমৰ বান সমস্যা বানপীড়িত লোকসকলৰ কাৰণে যি অনুদান আগবঢ়াইছিল 50,000 টকা সেই অনুদান অতি সামান্য বুলি তেওঁ তেতিয়াই কৈছিলে 50,000 টকা মাত্ৰ তেওঁ যি সময়ত ভাষণ প্ৰদান কৰিছিলে 1969 চনত সেই বছৰৰ বানত প্ৰায় 30 লাখ লোক ক্ষতিগ্ৰস্ত হৈছিলে আৰু সেইধৰণে তেওঁ আৰু বিভিন্ন কথা কৈছিলে বিশেষকৈ শ্বিলঙত অৱস্থিত যি বতৰ বিজ্ঞান কেন্দ্ৰ সেই বতৰ বিজ্ঞান কেন্দ্ৰই ৱাৰ্ণিংসমূহ সময়মতে দিব নোৱাৰে বা সঠিক ৱাৰ্ণিং নিদিয়ে এই সন্দৰ্ভতো তেওঁ দৃষ্টি আকৰ্ষণ কৰিছিল সেই সময়ত সদনৰ মজিয়াত উপস্থিত থকা মন্ত্ৰীসকলৰ আৰু তাৰ সমান্তৰালকৈ যি মথাউৰি নিৰ্মাণ কাৰ্য সেই মথাউৰি নিৰ্মাণ কাৰ্য যি মথাউৰি নিৰ্মাণ কাৰ্য আজিও চলি আছে সেই মথাউৰি কংগ্ৰেছ বিজেপিক দুৰ্নীতিগ্ৰস্ত দল বুলি অভিহিত কৰিলে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী ডানিয়েল মাৰ্ডিয়ে অবৰোধ সুৰক্ষা সমিতিৰ প্ৰৱঞ্চনাৰ বিৰুদ্ধে সৰহ প্ৰাৰ্থীগৰাকী কংগ্ৰেছ দলক সমৰ্থন দিছে অবৰোধ সুৰক্ষা সমিতিয়ে বিজেপিলৈ মুকলি সমৰ্থন সদৌ অসম অন্যান্য পিছপৰা জাতি আৰু সদৌ অসম সুদ সন্মিলনীৰ নগাঁৱত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী সুৰেশ বৰাক ভোট দিয়াৰ আহ্বান সংগঠন দুটাৰ প্ৰেছ বিজ্ঞপ্তিযোগে বিজেপিলৈ সমৰ্থন সংগঠনকেইটাৰ এপছু মানে ইউপিপিএল মানে এপছু এপছুৰ ভূমিকাক লৈ হাগ্ৰামা মহিলাৰ তীৰ্যক মন্তব্য নিৰ্বাচনত বিপিএফ দলৰ প্ৰাৰ্থী বিপুল ভোটত জয়লাভ কৰিব বুলি দাবী হাগ্ৰামা মহিলাৰে কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক লৈ তীব্ৰ প্ৰতিক্ৰিয়া বিজেপিৰ মাওবাদী চিন্তাৰে কংগ্ৰেছে ইস্তাহাৰ প্ৰস্তুত কৰাৰ অভিযোগ বিজেপিৰ বিজেপিয়ে অভিযোগ কৰা মতে জনসাধাৰণৰ সম্পত্তিৰ ওপৰত ব্যাপক হাৰত কৰ আৰোপ কৰিবলৈ বিচাৰিছে কংগ্ৰেছে তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া বৰপেটা আৰু ধুবুৰী সমষ্টিক লৈ বৰপেটাত কংগ্ৰেছৰ পৰ্যালোচনা সভা বৰপেটাত কংগ্ৰেছৰ সৰ্বভাৰতীয় সাধাৰণ সম্পাদক পৃথিৰাজ সাথীৰ উপস্থিতিত অনুষ্ঠিত নিৰ্বাচনী পৰ্যালোচনা সভাত বহুসংখ্যক নেতা উপস্থিত থাকে বুকষ্টাৰ মিছ ইণ্ডিয়া 2024ৰ খিতাপ জয়ী দুইৰ এটিক সম্ভাষণ অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ দুই ৰেটিৰ এই সাফল্য ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে খিতাপ জয় কৰা মডেলগৰাকী পেছাৰ এগৰাকী অধিবক্তা পশ্চিম চিয়াং জিলাৰ আলুৰ ডাৰ্কা গাঁৱৰ ঘৰত দুই ৰেটাৰ সমৰ্থনা ত্ৰিপুৰাত হিংসামুক্ত আৰু নিকা নিৰ্বাচনৰ দাবী CPIMৰ বুধবাৰে উত্তৰ ত্ৰিপুৰা জিলা কাৰ্যালয়ত এক সংবাদমেলৰ জৰিয়তে আয়োজন কৰা হৈছে আৰু নিৰ্বাচন আয়োগলৈ আহ্বান জনালে দলটোৱে CPIMৰ নেতা সংবাদমেলত অংশগ্ৰহণ কৰি অমিতাভ দত্তকে ধৰি কেইবাজনো নেতাই এই কথা ব্যক্ত কৰে ডিঙৰ ধূপগুৰিত বিজেপিৰ সভাত ইছলামধৰ্মী লোকসকলৰ লগত বিধায়ক জিতু গোস্বামী আৰু নগাঁও লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰাই কৰিলে দোৱা বিজেপি চৰকাৰৰ উন্নয়ন আৰু বিকাশৰ বাবে সংখ্যালঘু ৰাইজে ভোট প্ৰদান কৰিব বুলিও আশাবাদী বিধায়ক জিতু গোস্বামীৰ ৰঙিয়াৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বাইক ৰেলী কৰি ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ তীব্ৰ কটাক্ষ বিৰোধীক এইবাৰ নিৰ্বাচনত বিৰোধী দেখাই নাপালো বুলি কটাক্ষ কৰিলে ভৱেশ কলিতাই মংগলদৈ দৈনিক বজাৰত প্ৰচণ্ড মাৰপিটৰ ঘটনা দুটা ফৌজৰ মাজত সংঘটিত হৈছে মাৰপিটৰ ঘটনা ঘটনাক কেন্দ্ৰ কৰি বহু সময় ধৰি বজাৰখনত বিৰাজ কৰিছে উত্তেজনাময় পৰিস্থিতিয়ে অৱশ্যে ঘটনাত কোনো লোক হতাহত হোৱা নাই মহানগৰী নাৰেংগীত শিক্ষকৰ ধন লুটিলে ATM প্ৰবঞ্চকে কৌশলৰে ATM কাৰ্ড সলাই প্ৰবঞ্চকে বেংক একাউণ্টৰ পৰা লুটিলে 1,40,000 টকা পূৰ্বৰ পৰা শিক্ষকজনৰ অনুসৰণ কৰি আছিল দুই প্ৰবঞ্চকে দিবাকৰ বৈশ্য নামৰ শিক্ষকজনৰ ধন লুট গোলাঘাটত সুদখোৰ বিৰোধী আৰক্ষীৰ অভিযান গোলাঘাট আৰক্ষী জালত কুখ্যাত সুদখোৰ পমী গুপ্তা টকা ধৰে লোৱা লোকক হাৰাশাস্তি কৰিছিল সুদখোৰটোৱে পাকিজা বেগম নামৰ মহিলাগৰাকীৰ স্বামীৰ পৰা কাঢ়ি নিছিল বুলেট পাই বন্ধ হ'ল বাক্সাৰ ফাতিমা বাদশাহ বাগিচা সুৰা মাফিয়া ৰাজেশ জালানে বন্ধ কৰি দিলে বাগিচাখন বিগত 18 এপ্ৰিলৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ কৰি দিলে চাহ বাগিচাখন আগতীয়াকৈ কোনো জাননী নিদিয়াকৈ বাগিচাখন বন্ধ কৰি দিয়া শ্ৰমিকসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বাক্সাৰ আৰক্ষী তৎপৰতা হত্যাকাণ্ডৰ 24 ঘণ্টা নহওঁতে গ্ৰেপ্তাৰ কৰিলে দুই হত্যাকাৰী ধৃত খামৰি গাঁৱৰ ৰাজেশ মগৰ আৰু বৰবৰীৰ জ্যোতিষ মদাহীৰ মঙলবাৰে নিশা বাক্সা জিলাৰ বৰবৰী আৰক্ষী থানাৰ অন্তৰ্গত পাখামৰাত সংঘটিত হৈছিল চাঞ্চল্যকৰ হত্যাকাণ্ড বাক্সাৰ চাঞ্চল্যকৰ হত্যাকাণ্ড আন্ধাৰৰ সুযোগ লৈ দুই যুৱকৰ ওপৰত দুৰ্বৃত্তৰ ছুৰিকাঘাত দুৰ্বৃত্তৰ আক্ৰমণত হিজাতে মৃত্যু হৈছে ৰমণী বৈশ্য নামৰ যুৱকজনৰ মৃত ৰমণী বৈশ্যৰ ঘৰ বৰবৰী থানাৰ অন্তৰ্গত পাখামৰা গাঁৱত ভয়ংকৰ ঘটনাত গুৰুতৰভাৱে আহত ৰাকেশ লাহৰী নামৰ অন্য এজন যুৱক সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উজলিছে কামৰূপ জিলাৰ কমলপুৰ ৰাজচক্ৰ গুৰিয়া গাঁৱৰ অংকুৰ ৰাজ দাস নামৰ এজন ছাত্ৰ পুথিমাৰী পায়োনিয়াৰ একাডেমীৰ ছাত্ৰ অংকুৰে 585 নম্বৰ সহ 97.5% লাভেৰে সুনাম কঢ়িয়াই নিছে গুৰিয়া গাঁওবাসীলৈ গুৱাহাটী মহানগৰীৰ ভৰলুৰ পাৰত অগ্নিকাণ্ডৰ ঘটনা জুইত জাক হ'ল এটা ঘৰ জাবৰৰ দমৰ পৰা সূত্ৰপাত ঘটিছে অগ্নিকাণ্ডৰ SDRFএ উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি ঘটনা কেন্দ্ৰ কৰি দীৰ্ঘ সময় আতংক বৰপেটাৰ মন্দিৰ আৰক্ষী চকীত চাঞ্চল্যকৰ ঘটনা আৰক্ষী চকীৰ লকাপত এগৰাকী আছামীৰ আত্মহত্যা মঙলবাৰে আৰক্ষীয়ে সত্ৰ কনৰা বজাৰৰ পৰা চোৰৰ অভিযোগত আটক কৰি আনিছিল 4 নং বৰদলনি গাঁৱৰ লুৎফুৰ ৰহমান নামৰ ৰিংকু আলী নামৰ এজন যুৱকক ঘটনাৰ পিছতে প্ৰতিবেদন নামিল ৰাইজ
বৰপেটাৰ মন্দি আৰক্ষী চকীত আসামীৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ নতুন তথ্য বন্ধু জামাল উদ্দিনে পৰিকল্পিতভাৱে লুৎফুৰ ৰহমানক আৰক্ষী গটোৱাৰ অভিযোগ উঠিছে গ্ৰাহক সেৱা কেন্দ্ৰত জামাল উদ্দিনে চুৰিকাণ্ডৰ নাটক ৰচাৰ অভিযোগ মৃত লুৎফুৰৰ পৰিয়ালৰ বাঘবৰৰ সত্ৰ গণৰা বজাৰত আছে গ্ৰাহক সেৱা কেন্দ্ৰ নুমলীগড়ৰ লেটেকু চাপৰিৰ বৰকৰীয়াত অঘটন চাপৰিত গৈ থকাৰ অৱস্থাতে ধনশিৰি নৈ বাগৰি পৰে এখন ট্ৰেক্টৰ ট্ৰেক্টৰখনত আছিল একে পৰিয়ালৰ তিনিজন লোক ঘটনাস্থলীতে মৃত্যু হোৱা দীপক ঘাটোৱাৰ নামৰ এটি চাৰি বছৰীয়া কিশোৰ ৰাইজে তৎপৰতাৰে উদ্ধাৰ কৰে আন দুই যুৱকক কলিয়াবৰ কাঞ্চনজুৰিত ভয়ংকৰ দুৰ্ঘটনা এখন দুখন বাহনৰ মাজত ভয়াৱহ সংঘৰ্ষ সংঘৰ্ষৰ ফলত এটি কণমানিৰ সৈতে চাৰিজন যাত্ৰী আহত হয় স্থানীয় ৰাইজে মাৰুতি ভানৰ ভিতৰত বহু সময় ধৰি আবদ্ধ হৈ থকা এজনক উদ্ধাৰ কৰিছে আহত দুই যাত্ৰী কলিয়াবৰ মহকুমা অসমৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় ডিব্ৰুগড় ধুমুহা আৰু শিলাবৃষ্টিত বিস্তৰ ক্ষয়ক্ষতি ক্ষতিগ্ৰস্ত হ'ল জিলাখনৰ শতাধিক পৰিয়াল ধুমুহাই উৰুৱাই নিলে পৰিয়ালকেইটাৰ ঘৰৰ টিনপাত জকাই বৰবাম টঙীয়া ঠেঙাল বিনৈ গুটিয়া লাঠিখুৰীয়া শোভাচুক চৰাই হাবি বগীবিল চাউলখোৱাত এই হাহাকাৰ পৰিস্থিতি ৰঙাপাৰা দুষ্কৃতিকাৰে কাটি তহিলং কৰিলে 45 ডাল তামোল গছ ৰঙাপাৰাৰ নাহৰণি গ্ৰান্তত সংঘটিত হৈছে উক্ত ঘটনা বাৰ্মা প্ৰসাদ নামৰ খেতিয়কজনে চাহ বাগিচাৰ মাজতে ৰোপণ কৰিছিল তামোল গছ কাজিয়াৰ বাবে ৰমেশ গৰাইটে নামৰ লোকজনে ঘটনা সংঘটিত কৰাৰ অভিযোগ উঠিছে ভূমি বিবাদক লৈ ঢেকিয়াজুলিৰ কেহেৰু খণ্ডত উত্তেজনা ওলাই আহিল নগাঁওখনৰ শতাধিক লোক দিলীপ দিয়ে লোকজনে বিক্ৰী কৰিছে 6 বিঘা ভূমি অন্য স্থানৰ লোকক ভূমি বিক্ৰী কৰাত ক্ষি বুজাৰিলে ৰাইজে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি শিৱসাগৰ দিচাংমুখৰ লিগিৰিবাৰীত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া অব্যাহত আছে বৰলুটত জাগ গৈছে বিঘাই বিঘাই ভূমি লেহিমীয়া গতিৰে আগবাঢ়িছে জলসম্পদ বিভাগৰ প্ৰতিৰোধৰ কাম জলসম্পদ বিভাগে আৰম্ভ কৰিছে 5.5 কোটি টকীয়া প্ৰকল্পৰ কাম নিৰ্বাচনৰ বতৰত গোৱালপাৰাৰ কৃষ্ণাইত বন্দুক উদ্ধাৰ বামুনি পাতিখোৱা গাঁৱৰ বামু ৰাভান ঘৰৰ হস্তনিৰ্মিত বন্দুক উদ্ধাৰ আৰক্ষীয়ে গোপন সূত্ৰ পম খেদি অভিযান চলাই এটা অবৈধ হস্তনিৰ্মিত বন্দুক উদ্ধাৰ কৰিছে আটক কৰিছে মামু ৰাভা মে মাহৰ প্ৰথম ভাগতে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল 5 মেৰ ভিতৰত ঘোষণা হ'ব HSৰ ফলাফল ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ বেগুৰ ফলাফল ঘোষণা কৰিবলৈ সাজু শিক্ষা সংসদ পুৰণি গুদামত ৰাজপথৰ কাষতে দপদপাই জ্বলি উঠিল চাৰিচকীয়া বাহন সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল এখন চাৰিচকীয়া বাহন অগ্নিকাণ্ডৰ পিছতে অতি ৰহস্যজনকভাৱে ঘটনাস্থলীৰ পৰা পলায়ন কৰা বাহনখনৰ চালকে ইচ্ছাকৃতভাৱে জ্বলাই দিয়াৰ সন্দেহ কৰিছে ৰাইজে আৰক্ষীয়ে বাহনখনৰ গৰাকীৰ সন্ধানত তদন্ত আৰম্ভ কৰিছে ডুমডুমা ধুমুহাৰ তাণ্ডৱ প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিয়ে ধ্বংসলীলা চলালে ডুমডুমা অঞ্চলত ধুমুহাত কেইবাটাও বাসগৃহৰ বিস্তৰ ক্ষয়ক্ষতি ৰাজপথত বাগৰি পৰিছে কেইবাজোপা গছ ব্যাহত হৈ পৰিছে যাতায়াত ঠায়ে ঠায়ে বিদ্যুতৰ তাঁৰ ছিঙি পৰাত ব্যাহত বিদ্যুৎ সেৱা গোচাইগড় বিধ্বংসী অগ্নিকাণ্ডত 20খনতকৈ অধিক ব্যৱসায়িক প্ৰতিষ্ঠান ভৰ্তিযুক্ত জুলি চাই হ'ল কাপোৰ ঔষধকে ধৰি কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডত কেইবাকোটিৰো অধিক ক্ষতিৰ সম্পত্তিৰ ক্ষয়ক্ষতি 3খন অগ্নিনিৰ্বাপকৰ বাহনে নিৰ্বাপন কৰে জুই কিয়কৰ গোৱালগাঁৱত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল 3খনকৈ দোকান চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত এখন হোটেল মাংসৰ দোকান মণিহাৰী দোকানত জুই অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই মাজুলীৰ আন্তঃগাঁথনি উন্নয়নৰ নামত চৰকাৰী ধনৰ শৰাত নতুন ভৱন ব্যৱহাৰ নহওঁতে দেৱালত চিলাৰ ফাট চিকিৎসকৰ আৱাসগৃহ আৰু গোহালি সদৃশ পৰিৱেশ 1983 চনত নিৰ্মাণ হোৱা মাজুলীৰ 30খন বিচনাযুক্ত কমলাবাৰী সামূহিক কেন্দ্ৰৰ এই দুৰৱস্থা ছেমি কণ্ডাক্টৰ নীতিৰ অধীনত জাগিৰোডত হ'ব বৃহৎ উদ্যোগ জাগিৰোডত ঘোষণা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ 30,000 কোটি টকা ব্যয় সাপেক্ষে স্থাপন কৰা হ'ব বৃহৎ উদ্যোগ জাগিৰোডৰ পৰা 30,000 ল'ৰা ছোৱালীয়ে পাব সংস্থাপন লক্ষীমপুৰত আৰম্ভ হৈছে মালবাহী গাড়ীৰ 2 নম্বৰী বেপাৰ এখন নহয় 2খন নহয় এটা ডিলাৰৰ পৰা 13খনকৈ মালবাহী বলেৰ' গাড়ী উলিয়াই নিয়াৰ পিছত পোহৰলৈ আহিছে ভয়ংকৰ প্ৰবঞ্চনাৰ ঘটনা লক্ষীমপুৰ নগৰৰ বান্তোত থকা মহেন্দ্ৰ অশোক অটো ডিলাৰত এই ঘটনা দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পাকখনত IED বিস্ফোৰণত কপিল মণিপুৰ মণিপুৰৰ আৱাং চেকমাই অঞ্চলত 3টাকৈ IED বিস্ফোৰণত থংগাইবি দলঙৰ বিস্তৰ ক্ষতিসাধন বিস্ফোৰণৰ ফলত কাষতে থকা এটা গীৰ্জাৰো ক্ষতিসাধন হয় দিল্লীত কংগ্ৰেছৰ সামাজিক ন্যায় সন্মিলনত ভাগ লৈ ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ বাবে প্ৰধানমন্ত্ৰী আতংকিত হোৱা বুলি দাবী কৰে কংগ্ৰেছ ক্ষমতালৈ আহিলে জাতিগত লোকপিয়লৰ কাম আৰম্ভ কৰা হ'ব বুলি মন্তব্য ৰাহুল গান্ধীয়ে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ বাবে ত্ৰিপুৰাত বুধবাৰৰে পৰা 3 দিনলৈ বিদ্যালয় বন্ধ ঘোষণা নিৰ্বাচনৰ সময়ত গ্ৰীষ্ম প্ৰবাহক লৈ চিন্তিত নিৰ্বাচন আয়োগ পূব ত্ৰিপুৰা সমষ্টিৰ নিৰ্বাচনৰ পূৰ্বে পাৰাস্তম্ভই জুৰুলা কৰিছে জনজীৱন দিনৰ ভাগত 40 ডিগ্ৰী চেণ্টিগ্ৰেডলৈ বাঢ়িছে তাপমাত্ৰা 51 বছৰীয়া হ'ল ক্ৰিকেটৰ ভগৱান মাষ্টাৰ ব্লাষ্টাৰ শচীন টেণ্ডুলকাৰ জন্মদিনৰ দিনা একাংশ যুৱতীৰ সৈতে ফুটবল খেলি কেক কাটি সময় অতিবাহিত কৰা ফটো ছ'চিয়েল মিডিয়াত আপলোড কৰিছে শচীন টেণ্ডুলকাৰে শচীন টেণ্ডুলকাৰলৈ জন্মদিনৰ শুভেচ্ছা কোটি কোটি অনুৰাগী কৰ্ণাটকৰ ৰাজপথত বন্য হস্তীৰ মুক্ত বিচৰণ হাতীটোৰ বিচৰণক লৈ আতংকিত হৈ পৰিল পথাচাৰী শ্ৰীমংগলাৰ সমীপৰ মূল পথত বিচৰণ কৰিলে হাতীয়ে বন বিভাগে ছ'চিয়েল মিডিয়াত আপলোড কৰিলে বন্য হস্তীৰ মুক্ত বিচৰণৰ
জম্মু কাশ্মীরত সন্ত্রাসবাদ বিরোধী অভিযান, বান্দিপুরার ৰেঞ্জি বনাঞ্চলত পুৱাই সন্ত্রাসবাদীৰ বিৰুদ্ধে অভিযান চলায় নিরাপত্তারক্ষী দলে। অঞ্চলটোৰ প্ৰান্তে প্ৰান্তে চলিল নিরাপত্তারক্ষী দলৰ সন্ত্রাসবাদ বিরোধী অভিযান। মুম্বাইৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত জব্দ বুজান পৰিমাণৰ সোণ আৰু টকা ডি আৰ আয়ে জব্দ কৰিছে। 9.67 কেজি চোৰাং সোণ, 18.48 কেজি ৰূপ, 50 লাখ টকা ভাৰতীয় টকা। অভিযানত জব্দ হৈছে বুজান পৰিমাণৰ বিদেশী টকাও। আফ্ৰিকাৰ পৰা ভাৰতলৈ অবৈধভাৱে সৰবৰাহ কৰিছিল সোণ, ৰূপ আৰু টকা। বিহাৰৰ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ নিৰ্বাচনী প্ৰচাৰ। ভাগলপুৰত এখন ৰাজসভাত অংশগ্ৰহণ কৰে জে পি নাড্ডাই। বিগত 10 বছৰত ৰাজনীতিৰ প্ৰতি থকা মানুহৰ ধাৰণা সলনি হৈছে বুলি নিৰ্বাচনী সভাত মন্তব্য কৰিলে জে পি নাড্ডাই। কেৰালাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ। আলাপ্পুঝাত নিৰ্বাচনী সভাত অংশগ্ৰহণ অমিত শ্বাহৰ। নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ আৰু কমিউনিষ্ট পাৰ্টীৰ সমালোচনা অমিত শ্বাহৰ। মাতৃ সমষ্টিত মাৰাথন নিৰ্বাচনী প্ৰচাৰ প্ৰিয়ংকা গান্ধীৰ। কেৰালাৰ ৱায়নাড়ত প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী সভা। প্ৰধানমন্ত্ৰী মোদী আৰু বিজেপি নেতাৰ ভাষণত সমস্যাৰ কথা প্ৰকাশ নাপায় বুলি কটাক্ষ কৰিলে প্ৰিয়ংকা গান্ধীয়ে। শিক্ষক নিযুক্তিৰ প্ৰসংগক লৈ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ পশ্চিমবংগ চৰকাৰ। উচ্চ ন্যায়ালয়ৰ ৰায়ৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ত আবেদন চৰকাৰখনৰ। 2016 চনৰ বিদ্যালয় সেৱা আয়োগৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াক অবৈধ ঘোষণা কৰিছিল উচ্চ ন্যায়ালয়ে। দিল্লীৰ আকবৰতত প্ৰতিবাদ মুখৰ বিজেপি। কংগ্ৰেছলৈ ইস্তাহাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিলে একাংশ বিজেপি কৰ্মী। প্ৰতিবাদক নেতৃত্ব দিয়ে দিল্লী বিজেপিৰ সভাপতি বীৰেন্দ্ৰ সাহদেৱে। ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত কেন্দ্ৰীয় ৰঙালী উৎসৱ উদযাপন। বুধবাৰৰ পৰা বিহুৰ চাৰিদিনীয়া কাৰ্যসূচী। প্ৰথম দিনাৰ কাৰ্যসূচী শোভাযাত্ৰা উদ্বোধন কৰে অভিনেত্ৰী চেতনা দাসে। অনুষ্ঠানত বহুসংখ্যক শিল্পী আৰু বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। গুৱাহাটীত প্ৰগতি ইডুকেটৰ শাখা মুকলি। উত্তৰ পূবৰ যুৱক যুৱতী শিক্ষাৰ জৰিয়তে সবলীকৰণ, নিয়োগ যোগ্যতা ব্যৱধান দূৰ কৰাৰ উদ্দেশ্যে 2018 চনত গঢ় লৈছিল প্ৰগতি ইডুকেটে। কেৰিয়াৰ গাইডেন্সৰ বাবে বহু দিশত উৎকৃষ্ট প্ৰদৰ্শন কৰি আহিছে প্ৰগতি ইডুকেটৰ প্ৰায় 10,000ৰ অধিক যুৱক যুৱতীয়ে। শিৱসাগৰ বুধবাৰে ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ জন্ম শতবাৰ্ষিকী উদযাপন সমিতিৰ উদ্যোগত বক্তৃতা অনুষ্ঠান অনুষ্ঠিত কৰা হয়। শিৱসাগৰ যোগ দলৰ সহযোগত অনুষ্ঠিত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানটি বিভিন্ন স্তৰৰ ব্যক্তি তথা মহাবিদ্যালয় স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। তেজপুৰৰ এটা বৃহত্তৰ অঞ্চলত বাঁহ ফুলাক লৈ চিন্তিত হৈ পৰিছে সৰ্বসাধাৰণ। কৃষিজীৱী লোকসকলক বাঁহ ফুলাক লৈ বাৰুকৈ চিন্তিত হৈ পৰিছে, কিয়নো বাঁহ ফুলিলে সেই ফুল খাবলৈ এন্দুৰ আহে যথেষ্ট সংখ্যক আৰু সেই এন্দুৰে পথাৰৰ শস্য খাই এফালৰ পৰা তহিলং কৰে। আৰু এয়া আছিল আজিৰ দুটা সংবাদ। নমস্কাৰ।